ছাত্ৰ ছাত্ৰীসকল আজি আমি আলোচনা কৰিম বতৰ আৰু জলবায়ু পাঠটোৰ দ্বিতীয় খণ্ড বতৰ আৰু জলবায়ুৰ উপাদান তোমালোকেতো ঘৰত চাহ খোৱা এতিয়া চাহকাপ আমি তৈয়াৰ কৰোঁতে কি কি বস্তুৰ প্ৰয়োজন হয় পানী লাগিব চাহপাত লাগিব মানে চেনি লাগিব বা গাখীৰ লাগিব এই বস্তুবিলাক মিলাই আমি একাপ চাহ তৈয়াৰ কৰোঁ তো এই বস্তুবিলাক কি সেই চাহ কাপৰ উপাদান মানে যিবিলাক বস্তু সামগ্ৰী ব্যৱহাৰ কৰি আমি ক্ৰমত বস্তু বনাওঁ তো সেইবিলাক হৈ গ'ল উপাদান ঠিক একেদৰে কোনো এখন ঠাইৰ বতৰ আৰু জলবায়ু কিছুমান উপাদানৰ দ্বাৰা সৃষ্টি হয় এই উপাদানবিলাককে বতৰ আৰু জলবায়ুৰ উপাদান বোলা হয় বায়ু বতৰ আৰু জলবায়ুৰ প্ৰধান উপাদানবোৰ হৈছে উত্তাপ চাপ আৰ্দ্ৰতা বতাহ আৰু অধক্ষেপ কি কি উপাদান পালোঁ আমি উত্তাপ পালোঁ চাপ আৰ্দ্ৰতা বতাহ আৰু অধক্ষেপ এইবিলাক হ'ল উপাদান যিবিলাক উপাদানে লগ লাগি কোনো এখন ঠাইৰ বতৰ বা জলবায়ু সৃষ্টি কৰে ঠিক আছে যেনেকৈ সেই গাখীৰ চেনি বা চাহপাত এইবিলাক লগ লাগি একাপ চাহ নিৰ্মাণ কৰা হয় ঠিক একেদৰে এই উপাদানবিলাকৰ দ্বাৰা কি হৈছে বতৰ আৰু জলবায়ুৰ সৃষ্টি হয় এই উপাদানবিলাক পৰিৱৰ্তনশীল আৰু ইহঁত স্থান আৰু সময়ভেদে পৰিৱৰ্তন হৈ থাকে তলত উপাদানবিলাকৰ বিষয়ে আলোচনা কৰা হ'ল ইয়াত ক'লে কি এই উপাদানবিলাক পৰিৱৰ্তনশীল হয় আৰু ইহঁত স্থান আৰু সময়ভেদে পৰিৱৰ্তন হৈ থাকে এতিয়া এই উপাদানবিলাকৰ যি পৰিৱৰ্তন সেই পৰিৱৰ্তনৰ কাৰণে কি হ'ব পাৰে কোনো এখন ঠাইত বেলেগ এটা বতৰ হ'ব পাৰে কোনোবা এখন ঠাইত বেলেগ এটা বতৰ হয় কাৰণ সেইবিলাক পৰিৱৰ্তনশীল উপাদানবিলাক পৰিৱৰ্তনশীল তাৰমানে যেনেকৈ পানী যদি বেছি হৈ যায় বা চেনি কম হৈ যায় সোৱাদবিলাক বেলেগ বেলেগ হৈ যাব পাৰে নহয় কোনোবা এক একাপ চাহত আমি দিলোঁ চেনি বেছিকৈ দিলোঁ বা কোনো কোনোবা একাপ চাহত আমি চাহপাত বেছিকৈ দিলোঁ বা ক'ৰবাত কমকৈ দিলোঁ এই উপাদানবিলাকৰ কম বেছি হোৱাৰ কাৰণে কি হৈ যায় চাহকাপৰ সোৱাদ বেলেগ বেলেগ হৈ পৰে ঠিক আছে ঠিক একেদৰে এই বতৰৰ বা জলবায়ুৰ উপাদানবিলাকৰ পৰিমাণবিলাকো কম বেছি হোৱাৰ কাৰণে কি হৈ পৰে কোনো এখন ঠাইত আমি একেটা বেলেগ ধৰণৰ বতৰ বা জলবায়ু দেখিবলৈ পাওঁ বা কেতিয়াবা আমি বেলেগ এখন ঠাইত বেলেগ জলবায়ু দেখিবলৈ পাওঁ তো আমি জানিলোঁ যে এই উপাদানবিলাক পৰিৱৰ্তনশীল আৰু ইহঁত স্থান আৰু সময়ভেদে পৰিৱৰ্তন হৈ থাকে এতিয়া আমি এই উপাদানবিলাকনো কি তাৰ বিষয়ে কিছু আলোচনা কৰোঁ তো প্ৰথমতে পাইছিলোঁ কি আমি উত্তাপ সূৰ্যৰ তাপত বায়ুমণ্ডল উত্তপ্ত হয় সূৰ্যৰ পৰা অহা তাপ শক্তি বায়ুমণ্ডলৰ বিভিন্ন স্তৰৰ মাজেদি পাৰ হৈ আহোঁতে বাটতে বায়ুমণ্ডলে কিছু তাপ শোষণ কৰে আৰু অৱশিষ্ট তাপ শক্তিখিনি ভূপৃষ্ঠত পৰেহি ভূপৃষ্ঠত পৰি তাপ শক্তি প্ৰতিফলিত হয় আৰু পোনপ্ৰথমে এই প্ৰতিফলিত তাপখিনি ভূপৃষ্ঠৰ গাতে লাগি থকা টপস্ফিয়াৰৰ বায়ুৱে শোষণ কৰে ফলত নিম্নস্তৰৰ বায়ুৰাশি ক্ৰমাৎ উত্তপ্ত হৈ পৰে ইয়াতে কৈছে কি আমাৰ বায়ুমণ্ডলে যি তাপ লাভ কৰে যি উষ্ণতা বা উত্তাপ লাভ কৰে সেয়া ক'ৰ পৰা পায় সূৰ্যৰ পৰা আৰু এই সূৰ্যৰ পৰা যেতিয়া তাপ শক্তি আমাৰ ভূপৃষ্ঠলৈ আহে তেতিয়া বায়ুমণ্ডলৰ মাজেৰে পাৰ হৈ আহে তাৰ কাৰণে কি হয় বায়ুমণ্ডলত কিছু এই তাপ শোষণ কৰি লয় আৰু বাকী যিখিনি থাকিলে সেইখিনি আহি আমাৰ ভূপৃষ্ঠত পৰিলেহি পৰাৰ পাছত কি হয় আকৌ ভূপৃষ্ঠৰ পৰা আকৌ সেইখিনি আকৌ প্ৰতিফলিত হ'ব মানে আকৌ ওপৰলৈ চিটিকি যাব তো তেনেকৈ যাওঁতে কি হয় প্ৰথম প্ৰথম আমাৰ ভূপৃষ্ঠৰ গাতে লাগি থকা বায়ুৰ যিটো স্তৰ সেইটো কি ত্ৰপস্ফেৰ এই টপস্ফেয়াৰত থকা বায়ুখিনি কি কৰে সেই তাপ শক্তি মানে পৃথিৱীৰ পৰা ভূ পৃষ্ঠৰ পৰা যিখিনি প্ৰতিফলিত হৈছে সেইখিনি শোষণ কৰে শোষণ কৰাৰ ফলত কি হৈ যায় এই নিম্নস্তৰৰ এই বায়ু ৰাখিখিনি ক্ৰমাৎ উত্তপ্ত হৈ পৰে গৰম হৈ পৰে ঠিক আছে যেনেকৈ তাৰমানে জুইকোৰা ওচৰত থাকিলে আমি বেছিকৈ তাপ অনুভৱ কৰোঁ দূৰলৈ আমি তাপ কমকৈ অনুভৱ কৰোঁ ঠিক একেদৰে এই ধৰি লোৱা ভূপৃষ্ঠখন আমাৰ জুইকুৰা আৰু এই বায়ুমণ্ডলৰ নিম্নস্তৰটো যি জুইকাৰ ওচৰত আছে বা ভূপৃষ্ঠৰ ওচৰত আছে সি সোনকালে গৰম হয় কাৰণ সি তাৰ পৰা সেই টাবখিনি তেওঁ এই টপস্পিষ্টৰ বায়ুখিনিয়ে কি কৰিছে শোষণ কৰিছে টাব পালে বায়ু প্ৰসাৰিত হয় টাব পালে কি হয় বায়ু প্ৰসাৰিত হয় আৰু প্ৰসাৰিত হৈ কি হৈ পৰে পাতল হয় তেতিয়া এই পাতল বায়ু ঊৰ্ধগামী হয় এই গৰম হোৱাৰ ফলত গৰম হোৱাৰ ফলত কি হয় বায়ুখিনি পাতল হৈ পৰে প্ৰসাৰিত হৈ পাতল হৈ পৰে তেতিয়া এই বায়ু এই পাতল বায়ু ঊৰ্ধকামী হয় ধৰি লোৱা ঠাণ্ডা দিন হ'লে ঠাণ্ডা দিন হ'লে আমি কি কৰোঁ বিচনাত ধৰি লোৱা আমি দুটা তিনিটা আমি ধুনীয়াকৈ শুব পাৰোঁ আমি লগ খাই থাকোঁ ধৰি লোৱা কিন্তু যেতিয়া গৰম দিন হয় তেতিয়া কি হয় আমি দুটা তিনিটা মানুহ একেলগে শুব নোৱাৰোঁ আমাৰ গৰম লাগে বেছি আমি কিছু ঠাই বিচাৰোঁ ঠিক আছে ঠিক একেদৰে এই বায়ু তেনেকুৱা ধৰণৰ ক্ৰিয়া কৰে যেতিয়া গৰম হয় ই প্ৰসাৰিত হৈ পাতল হৈ পৰে পাতল হোৱাৰ পাছত কি হয় যে উৰ্গামী মানে ওপৰলৈ উঠে উৰ্ধগামী হোৱা বায়ুৰ শালি ঠাই পূৰাবলৈ চৌদিশৰ পৰা তুলনামূলকভাৱে চেঁচা বায়ু প্ৰবাহিত হ'বলৈ ধৰে তাৰমানে সেই নিৰ্দিষ্ট ঠাইখনত যেতিয়া গৰম হৈ পৰিলে তাৰ পৰা বায়ু গৰম হৈ পাতল হৈ ওপৰলৈ উঠিলে তেতিয়া সেই ঠাইডোখৰ খালী হৈ পৰিলে তো বায়ু শূন্য হয়তো নাথাকে ঠাইখিনি তাৰ কাৰণে কি হ'ব কাষৰ যিখিনি ঠাইত ঠাণ্ডা বায়ু আছে সেই ঠাণ্ডা বায়ু সেই খালী ঠাইডোখৰলৈ প্ৰবা প্ৰবাহিত হ'ব এনেকৈ বায়ুমণ্ডলত তাপৰ তাৰতম্য ঘটি বায়ুৰ উচ্চ চাপ অথবা নিম্নচাপৰ সৃষ্টি হয় আৰু ফলত বায়ু প্ৰৱাহৰো সৃষ্টি হয় ইয়াত চোৱা ক'লে কি এই তাপৰ তাৰতম্য মানে এই উষ্ণতাৰ যিটো পাৰ্থক্য আহি পৰে ক'ৰবাত গৰম বেছি ক'ৰবাত ঠাণ্ডা বেছি ঠিক আছে এতিয়া এই গৰম ঠাণ্ডা হোৱাৰ কাৰণে কি হয় উচ্চ চাপ আৰু নিম্ন চাপৰ সৃষ্টি হয় আমি চাপৰ বিষয়ে পঢ়িম পাছৰ পাঠত পাছত আলোচনা কৰিম বাৰু মাত্ৰ জি থ যে কি এই গৰম হ'লে নিম্ন চাপ হ'ব আৰু ঠাণ্ডা হ'লে উচ্চ চাপ হ'ব আৰু এই চাপৰ বা তাপৰ যি তাৰতম্য পাৰ্থক্য তাৰ কাৰণে কি হয় বায়ু প্ৰবাহিত হয় বায়ু মানে বতাহ এঠাইৰ পৰা আন ঠাইলৈ গতি কৰে বায়ুমণ্ডলৰ উত্তাপ অনুভূমিক বা হৰিজ হৰিজেণ্টেল আৰু উলম্ব বা ভাৰ্টিকেল দিশত পৰিৱৰ্তন হোৱা দেখা যায় বায়ুমণ্ডলৰ যি উত্তাপ সেই উত্তাপক আমি দুই ধৰণে আমি চাব পাৰোঁ সেয়া হ'ল অনুভূমিক আৰু উলম্ব এই দুটা দিশত আমি বায়ুমণ্ডলৰ যি উত্তাপ তাক আমি পৰিৱৰ্তন হোৱা দেখা পাওঁ মানে সলনি হোৱা দেখা পাওঁ কেনেকৈ চোৱা টপস্ফেয়াৰ স্তৰত বায়ুমণ্ডলৰ অঁ চৰি টপস্ফেয়াৰ স্তৰত ভূপৃষ্ঠৰ পৰা বায়ুমণ্ডলৰ মাজেৰে ওপৰলৈ প্ৰতি এক কিলোমিটাৰ বায়ুৰ উত্তাপ গড় হিচাপত ছয় ডিগ্ৰী চেলচিয়াছ হাৰত কমিবলৈ ধৰে ভূপৃষ্ঠৰ পৰা আমি যদি ওপৰৰ ফাললৈ গতি কৰোঁ তেতিয়াহ'লে কি হ'ব প্ৰতি এক কিলোমিটাৰত গড় হিচাপত ছয় ডিগ্ৰী চেলচিয়াছ হাৰত কমিবলৈ ধৰে মানে এক কিলোমিটাৰ যোৱাৰ পাছত ছয় ডিগ্ৰী চেলচিয়াছ কমি যাব ঠিক আছে বায়ুমণ্ডলৰ মাজেৰে উচ্চতা অনুসৰি বায়ুৰ উত্তাপ হ্ৰাস হোৱা এই হাৰক ৰুটি হাৰ বা ইংৰাজীত লেপচ ৰেড বুলি কোৱা হয় মানে প্ৰতি এক কিলোমিটাৰত আমি যদি ভূপৃষ্ঠৰ পৰা ওপৰলৈ গৈ থাকোঁ তেতিয়াহ'লে ছয় ডিগ্ৰী চেলচিয়াছকৈ উত্তাপ কমি যাব হ্ৰাস পাব ধৰি লোৱা আমি ভূপৃষ্ঠত আমাৰ ত্ৰিছ ডিগ্ৰী হৈ আছে ত্ৰিছ ডিগ্ৰী চেলচিয়াছ হৈ আছে আমি যেতিয়া ওপৰলৈ যাম এক কিলোমিটাৰ গ'লোঁ যোৱাৰ লগে তাত উষ্ণতা কিমান হ'ব পাৰে তাত হ'ব চৌব্বিছ হ'ব কাৰণ ছয় ডিগ্ৰী চেলচিয়াছ কমি যাব তেনেকৈ আৰু যেতিয়া ওপৰলৈ যাম তেনেকৈ আকৌ ছয় ডিগ্ৰী চেলচিয়াছ কমি যাব এনেকৈ যি উচ্চতা অনুসৰি প্ৰতি এক কিলোমিটাৰত কি হয় যি উষ্ণতা সেয়া এই কমি যোৱা হাৰটোকে কি বুলি কোৱা হয় ক্ৰুটি হাৰ বুলি কোৱা হয় উলম্ব দিশৰ উপৰিও অনুভূমিক দিশতো বায়ুৰ উত্তাপ হ্ৰাস বৃদ্ধি হয় এই লেফ্ট চাইডটো হ'ল বা ক্ৰুটিহাৰটো হ'ল উলম্ব দিশত হোৱা উষ্ণতাৰ যি হ্ৰাস পৰিৱৰ্তন সেয়া আমি জানিব পাৰিলোঁ এতিয়া অনুভূমিক দিশতো এনেকৈ হ্ৰাস বৃদ্ধি হয় কেনেকৈ চোৱা বায়ুৰ উত্তাপৰ অনুভূমিক বিতৰণ এনে ভিন্নতাৰ বাবে ভিন্নতাৰ বাবে অনুভূমিক দিশত বায়ুৰ চাপৰ হ্ৰাস বৃদ্ধি হয় ইয়াৰ ফলত বায়ুমণ্ডলত অনুভূমিক দিশত বায়ু প্ৰৱাহৰ সৃষ্টি হয় বায়ুৰ উত্তাপ এখন ঠাইতে সময়ে সময়ে ভিন ভিন হয় সূৰ্য ৰশ্মি দুপৰীয়া কোনো এখন ঠাইত প্ৰায় লম্বভ লম্বভাৱে পৰে পোনপটীয়াকৈ বায়ুমণ্ডলৰ মাজেদি আহোঁতে সূৰ্য লম্বৰ ৰশ্মিয়ে কম দূৰত্ব অতিক্ৰম কৰিব লাগে আৰু ভূপৃষ্ঠৰ কম ঠাইত পতিত হয় বাবে ইয়াৰ তীব্ৰতা বেছি সেয়েহে ভৰ দুপৰীয়া বায়ুমণ্ডলৰ অতি বায়ুমণ্ডল অতি উষ্ণ হয় আৰু আমি অধিক উত্তাপ অনুভৱ কৰোঁ কিন্তু পুৱা বা আবেলি সূৰ্যৰ ৰশ্মি হেলনীয়াকৈ ভূপৃষ্ঠত পৰে আৰু ই বহলকৈ পতিত হয় বাবে ইয়াৰ তীব্ৰতা কম ফলত উত্তাপো কমকৈ অনুভূত হয় এইখিনি আমি নিজেই অনুভৱ কৰা কথা আমি দিনটোত যদি লক্ষ্য কৰোঁ পুৱাৰ ভাগত বা পা পিছবেলা কি হয় উষ্ণতাটো যথেষ্ট কম হয় কিন্তু আমি যদি দুপৰীয়া চাওঁ ভৰ দুপৰীয়া বাৰটা বজাত তেতিয়া কি হয় খুব বেছি গৰম হয় তেতিয়া আমাৰ চাহটো ক'ত থাকে আমাৰ ভৰিৰ তলতে থাকে নহয় জানো তাৰমানে কি সূৰ্য আমাৰ ওপৰত পোনপটীয়াকৈ পৰে সূৰ্য ৰশ্মি আমাৰ ওপৰত পোনপটীয়াকৈ পৰাৰ বাবে কি হয় উষ্ণতাটো সেই সময়ত বেছি হয় মানে সূৰ্য ৰশ্মিটোৱে সেই সময়ত বেছি ঠাইত নপৰে বায়ুমণ্ডলৰ মাজেৰে যি দূৰত্ব অতিক্ৰম কৰে সেয়া কম হৈ পৰে সেই সময়ত তো কম ঠাইতে সূৰ্যৰ তাপখিনি পৰাৰ কাৰণে কি হৈছে বেছি গৰম হৈছে আৰু ই যেতিয়া হেলনীয়াকৈ পৰিব পিছবেলালৈ সূৰ্যৰ ৰশ্মি হেলনীয়াকৈ পৰে হেলনীয়াকৈ পৰাৰ ফলত কি হয় বেছি দূৰত্ব অতিক্ৰম কৰিবলগীয়া হৈছে বায়ুমণ্ডলৰ মাজেদি আৰু লগতে কি হৈছে বেছি ঠাইত পৰিছে যাৰ কাৰণে আমি উত্তাপ কমকৈ অনুভৱ কৰোঁ এইখিনি সাধাৰণ কথা কিন্তু তোমালোকে নিজেই দৈনন্দিন জীৱনত মই অনুভৱ কৰাৰ কথা আনহাতে আমি জানো যে পৃথিৱীয়ে ইয়াৰ নিজ মেৰুদণ্ডত তেইছ ডিগ্ৰী আধা মিনিট কোন কৰি হেলনীয়া হৈ সূৰ্যক প্ৰদক্ষিণ কৰি আছে তেইছ ডিগ্ৰী মানে চাৰে তেইছ ডিগ্ৰী এটা কোন কৰি আছে হেলনীয়াকৈ আমি উত্তৰ মেৰু দক্ষিণ মেৰুৰ মাজেদি যিডাল সদায় আমি ভৰাই থৈছোঁ সেইডাল সূৰ্যলৈ যদি আমি চাওঁ মিলাই তেতিয়াহ'লে সি কি হ'ব ই চাৰে তেইছ ডিগ্ৰী হেলনীয়া হৈ আছে আৰু হেলনীয়া হৈয়েই সি পৃথিৱীখনে সূৰ্যক প্ৰদৰ্শন কৰি আছে এনে অৱস্থাত কেতিয়াবা উত্তৰ গোলাৰ্ধ সূৰ্যৰ ওচৰ চাপি আহে আৰু দক্ষিণ গোলাৰ্ধ সূৰ্যৰ পৰা আঁতৰি যায় ইয়াৰ বিপৰীতে কেতিয়াবা উত্তৰ গোলাৰ্ধ সূৰ্যৰ পৰা আঁতৰি যায় আৰু দক্ষিণ গোলাৰ্ধ সূৰ্যৰ ওচৰ চাপে এইটো মই তোমালোকক ক'ম বাৰু ইয়াৰ বিষয়ে তো যিটো গোলাৰ্ধ সূৰ্যৰ ওচৰ চাপে সেই গোলাৰ্ধত তেতিয়া গ্ৰীষ্মকাল আৰু যিটো গোলাৰ্ধ সূৰ্যৰ পৰা আঁতৰি থাকে সেই গোলাৰ্ধত শীতকাল হয় আকৌ সূৰ্য ৰশ্মি গোটেই বছৰ ধৰি বিসুবীয় অঞ্চলত পোনকৈ পৰে বাবে এই অঞ্চলৰ বায়ু গৰম বিসুবীয় অঞ্চলত বিসুবীয় অঞ্চলত সূৰ্য ৰশ্মি গোটেই বছৰ জুৰি কি হয় পোনপটীয়াকৈ পৰে বাবে ইয়াত সদায় গৰম হয় কিন্তু বিসুবৰ পৰা উত্তৰলৈ বা দক্ষিণলৈ দুই মেৰুৰ ফালে সূৰ্যৰ ৰশ্মি ক্ৰমে এঢলীয়া হৈ ভূপৃষ্ঠত পৰে বাবে বিহুবৰ পৰা মেৰু অঞ্চললৈ উত্তাপ কমি যায় আৰু মেৰু অঞ্চলত অতিপাত ঠাণ্ডা পৰে সূৰ্য ৰশ্মি বিহুবৰ ওপৰত পোনপটীয়াকৈ পৰে আৰু মেৰুৰ ফালে হেলনীয়াকৈ পৰে যাৰ বাবে কি হয় বিসুবীয় অঞ্চলত যথেষ্ট গৰম হয় আৰু মেৰুৰ ফালে ঠাণ্ডা পৰে কুন্দু তুষাৰা ধৰা